হিমন্ত বিশ্ব মই হিমন্ত বিশ্ব যেতিয়াই আহে তেতিয়া আমাক সোধে যে আমি আনিব খুজিছোঁ কি লেখক। বোলো যদি বিজেপি চৰকাৰ লাগে হিমন্তক লাগিব, সেই কথাটো মই স্পষ্টভাৱে কৈছিলোঁ। সেই সময়ত ৰাজনাথ সিং আছিলে, ৰামলাল জী আছিলে, এনেকৈ গোটেইখিনি আছিলে পাৰ্টীৰ পিছত। মই তেতিয়া তেওঁলোকক কৈছিলোঁ যে হিমন্তক লাগিব, হিমন্ত নহ'লে চৰকাৰ কৰিব নোৱাৰে, আৰু সেইটোৱে সঁচা হ'ল। গতিকে এতিয়া দেখিলে যে আমাৰ চৰকাৰ কৰাই নহয়, লোকসভা নিৰ্বাচনত আমি বহুত জিকিলোঁ, এইবাৰো আমাৰ বহুমত আমি পাইছোঁ।